আপোনালোক সকলোকে নমস্কাৰ জনাই পুনৰবাৰ আজি মই মাইক্ৰ'ছফ্ট এক্সেলৰ আন এটি বিশেষ টপিক লৈ আহিছোঁ যিটো টপিক মই ফাৰ্ষ্ট আপোনালোকক শিকাইছিলোঁ যিটো আপোনাৰ ইনভইচ ক্ৰিয়েশ্যন বিল ইনভইচ ক্ৰিয়েশ্যন তো আজি তাৰ মই ছেকেণ্ড পাৰ্ট এটা আনিছোঁ যিটো পাৰ্টত আপোনালোকে আকৌ অকণমান ডিফাৰেঞ্চ টাইপৰ বস্তু ইয়াতে পাব মানে টেবুলখন গোটেই টেবুলখন বা গোটেই ডিজাইনটো কেনেকৈ ক্ৰিয়েট কৰা হয় বা ডিজাইনটো আমি কেনেকৈ ক্ৰিয়েট কৰিব পাৰোঁ বা কি আমি ফৰ্মেলিটি আমি ইউজ কৰিব লাগে তো সেই তাৰ ওপৰত মই আজি এটা পাৰ্ট 2 লৈ আহিছোঁ যাতে আপোনালোকৰ বস্তুখিনি উইথ ডিটেইলছত বস্তুখিনি বুজি পায় তো আজি মই এখন আপোনাৰ ডাইৰেক্ট ইনভইচ বুলি দিম ধৰি লওক মোৰ কিবা এটা এণ্টাৰপ্ৰাইজৰ ওপৰত এই এণ্টাৰপ্ৰাইজটোৰ ওপৰত মই কেনেকৈ আমি বস্তুখিনি পাৰ্চেছ কৰোঁ বা কেনেকৈ আমি চেল কৰোঁ তো তাৰ ওপৰত মই বস্তুখিনি আপোনালোকক আজি দেখাব খুজিছোঁ তো ফাৰ্ষ্ট মই এনেকৈ টেবুলখন ড্ৰ কৰি লৈছোঁ বনাই ল'ম ইয়াতে এইখিনি মই মাৰ্চ কৰি লৈছোঁ ওপৰত মই তিনিটা আৰু মাৰ্চ কৰি লৈছোঁ মই ইয়াতে ৰ'ৰ ওপৰত তিনিটা লৈছোঁ দেন মই কলমছ লৈছোঁ 1 2 3 4 5 পাঁচটা কলমছ লৈছোঁ আৰু পাঁচটা কলমছ লৈছোঁ বাকীখিনি আপোনাৰ ৰ'ৰ ওপৰত মই গোটেইখিনি কাম গোটেই টেবুলখন বনাই আপোনালোকক দেখাই আছোঁ তো ইয়াতে আগৰ নিচিনা আপোনাৰ অল বৰ্ডাৰ কৰি দিলে আপোনালোকে ডিজাইনখিনি ইয়াতে পাই যাব তো এইখিনি ইয়াতে এতিয়া কালাৰ চালাৰখিনি দিব কালাৰ চালাৰ আপোনালোকে গমেই পাইছে কালাৰ চালাৰখিনি কেনেকৈ কৰে বা ডিজাইনটো আপুনি কেনেকৈ কৰিব চাই থাকিলে বস্তু আপুনি ধুনীয়াকৈ বুজি পাব তো ফাৰ্ষ্ট আপোনাৰ ফিল কালাৰ লাগিলে আপুনি কি কৰিব ফাৰ্ষ্ট আপুনি চিলেক্ট কৰি ল'ব ইয়াতে যাব এইটো হৈছে আপোনাৰ হাইলাইট কালাৰ বা ফিল কালাৰ ইয়াতে ক্লিক কৰিব মই এইটো কালাৰ চিলেক্ট কৰিছোঁ তাৰপিছত ইয়াতে লিখিম মই এতিয়া ধৰি লওক মই ইয়াতে কিবা এটা নাম দিওঁ ধৰি যেনেকৈ ব্ৰাদাৰ্ছ এণ্টাৰপ্ৰাইজ বুলি দিওঁ ব্ৰাদাৰ্ছ এণ্টাৰপ্ৰাইজ তো ভিডিঅ'টো শেষলৈকে চাব যেতিয়া আপোনাৰ ভিডিঅ'টো শেষলৈকে চাব তেতিয়াহে আপোনালোকৰ বস্তুখিনি বুজি পাব গোটেই তো ভিডিঅ'টো চাই থাকিব শেষলৈকে এইটো আপোনাৰ মিলোৱাখিনি গোটেই চাই লওঁ মই আগতে এইখিনি বস্তু দিছোঁৱে যিসকলে নতুনকৈ চাই আছে তেওঁলোকে আগৰ মোৰ ভিডিঅ'খিনি চাই ল'ব মোৰ চেনেলত গৈ আগৰ যিখিনি ভিডিঅ' আছে সেই ভিডিঅ'বিলাক চাই ল'ব মাইক্ৰ'ছফ্ট এক্সেলৰ ওপৰত মাইক্ৰ'ছফ্ট ৱৰ্ডৰ তেতিয়া আপোনাৰ ডিটেইলছখিনি ধুনীয়াকৈ পাই যাব টাইপছটো ৰমান কৰিছোঁ ফ্ৰণ্ট ষ্টাইলটো কিছুমানে অকণমান কনফিউজন হয় ফ্ৰণ্ট চাইজ আৰু ফ্ৰণ্ট ষ্টাইলটো এটা বেলেগ বস্তু চাইজটো হৈছে আখৰটো ডাঙৰ সৰু কৰা ষ্টাইলটো হৈছে আখৰৰ ডিজাইনটো চেঞ্জ কৰা ইয়াতে মই এতিয়া তলত লিখিম ধৰি লওক ক'ৰ পৰা এড্ৰেছ তলত যদি দিব লাগে ফোন নাম্বাৰ দিব লাগে তো সেই বস্তুটো মই দিম তো ইয়াত মই আপোনাৰ ডাইৰেক্ট যদি আপুনি লিখিব নোৱাৰে ইয়াতে তেতিয়াহ'লে আপোনাৰ কি কৰিব ইনচাৰ্টত গৈ চেপছত গৈ টেক্সট বক্স ইউজ কৰিব টেক্সট বক্সটো ইউজ কৰি পিছত আপোনাৰ টেক্সট বক্সটো নোহোৱা কৰি দিব পাৰে আপুনি লিখা কাৰণে ৰৈ যাব বাকী টেক্সট বক্সটো আপুনি হাইড কৰি দিব পাৰে তো চিষ্টেমটো মই আপোনাক দেখাই আছে আপোনাৰ চাই থাকিলে গম পাব ব্ৰাদাৰ্ছ এণ্টাৰপ্ৰাইজ লিখিছোঁ তো মই টেক্সট বক্সটো ড্ৰ কৰি লৈছোঁ টেক্সট বক্সটো ড্ৰ কৰি ল'ব এনেকৈ আপোনালোকক টেক্সট বক্সটো ড্ৰ কৰি আপুনি লিখাখিনি ইয়াতে লিখি ল'ব যেনেকৈ মই ইয়াতে লিখি ধৰি লওক 0412 মানে এইটো আপোনাৰ ইনভইচ যিটো আপোনাৰ কোড হয় ইনভইচ কোড এইটো মই 04-12 কৰিছোঁ এইটো কামৰূপ মেট্ৰ' গুৱাহাটী কামৰূপ মেট্ৰ' বুলি দিব পাৰে গুৱাহাটী আপোনাৰ যিটো এড্ৰেছ হয় আপোনাৰ যিটো এই এণ্টাৰপ্ৰাইজটো য'ত আছে সেই জেগাখিনিৰ নামখিনি দিব আপোনালোকে যিখিনি ধৰি লওক আপোনাৰ ফিক্স নাম্বাৰ থাকিব ইমেইল দিব পাৰে বা আপোনালোকৰ ধৰি লওক কিবা পিকচাৰো এড কৰিব পাৰে তো সেইখিনি আপোনালোকে নিজৰ মতে দি ল'ব কিন্তু এনেকৈ বস্তুটো বনাব আপোনাৰ তাত কি এড কৰে সেইটো আপোনালোকৰ কথা মই জাষ্ট চিম্পলকৈ ইয়াতে এড কৰি দিছোঁ এইখিনি বস্তু মই জাষ্ট আপোনাৰ এড্ৰেছটো আৰু ফোন নাম্বাৰটো দিছোঁ আপোনালোকে বেলেগ বস্তু এড কৰি দিব পাৰে যদি দিয়ে এনেকৈ তাতে একো প্ৰব্লেম নহয় সেইটো অকণমান ডাঙৰ কৰি দিব বক্সটো তো ফোন নাম্বাৰ মই লিখি দিওঁ ফোন নাম্বাৰ বাৰু মই কি দিওঁ এটা ডাইৰেক্ট XX বুলি দি দিওঁ তাত আপোনালোকে বুজি পাব যে তাত ফোন নাম্বাৰটো লিখিব পাৰে ফোন নাম্বাৰটো লিখি দিব তো যেতিয়া আমি বস্তুবিলাক প্ৰেক্টিকেলি কৰিম তেতিয়া আমি বহুত বস্তু শিকিব পাৰিম
আমি যদি এনেই জাষ্ট এক্সেলৰ ৰ' কলমছখিনি শিকি থওঁ তাত আমি একো বস্তু গম নাপাওঁ একো বুজি নাপাওঁ যে প্ৰেক্টিকেলি বস্তুবিলাক যেতিয়া আমি কৰিম বনাম টেবুল এখন যেতিয়া বনাম তাৰ ডিজাইনখিনি যেতিয়া বনাম তাৰ যেতিয়া কালাৰ কৰিম তাৰ যেতিয়া আপোনাৰ ৱৰ্ডছ ষ্টাইল চেঞ্জ কৰিব চাইজ চেঞ্জ কৰিব তো এইবিলাক বস্তু আপোনালোকৰ গোটেইখিনি কনচেপ্টখিনি ক্লিয়াৰ হৈ যাব যেতিয়া কিবা এটা বস্তু বনাব তাত কোনোবাই আপোনাক শিকোৱাখিনি আপুনি শিকি পিনে থৈ দিলে এইটো নহয় আপোনালোকে প্ৰেক্টিকেল কৰিব লাগিব আপুনি চাব লাগিব আপোনালোকে নিজে কৰিব লাগিব তেতিয়াহে আপোনালোকে বস্তুটো বুজি পাব যেতিয়া আপুনি কৰিব কামটো যেতিয়া আপুনি প্ৰেক্টিকেল বস্তু কৰিব থিয়ৰিকেলি বস্তুবিলাক ইমান কনচেপ্টবিলাক ক্লিয়াৰ নহয় যেতিয়া আপুনি প্ৰেক্টিকেলি যিকোনো এটা কনচেপ্ট মই কম্পিউটাৰ বুলি কোৱা নাই যিকোনো এটা কাম যেতিয়া আপুনি প্ৰেক্টিকেলি কৰিব তাত আপোনালোকৰ নলেজটো বেছি হ'ব কিন্তু থিয়ৰিকেলি আপোনালোকৰ অকণমানহে জ্ঞানটো হ'ব কিন্তু ধৰি লওক কিবা এটা বস্তু আপুনি বনাই সেই বনাব চব এইটো বস্তু দিলে বস্তু বনাব কিন্তু বনাইনো কেনেকৈ সেইটো আপোনাৰ জানিব লাগিব ন তাৰ বস্তু আপোনাৰ বনাই চাব লাগিব তো সেই বস্তুটো সেইকাৰণে বস্তুবিলাক প্ৰেক্টিকেলি আপোনালোকে কৰিব কৰি তাৰ ভিতৰৰ কিছুমান নাজানা বস্তু আপোনালোকে জানিব পাৰিব তো এতিয়া ইনভইচ লিখিলোঁ ইয়াতে এটা মাৰ্চ কৰা চেণ্টাৰ কৰা হয়তো বহুতে নাজানেই মাৰ্চ কেনেকৈ কৰে মাৰ্চ চেণ্টাৰ কেনেকৈ কৰে বা বল্ড ইটালিক আণ্ডাৰলাইন কেনেকৈ কৰে কিন্তু নাজানাটো ডাঙৰ কথা নহয় কিন্তু শিকাটোহে ডাঙৰ কথা শিকিব ট্ৰাই কৰাটো ডাঙৰ কথা মই যেতিয়া শিকিছিলোঁ মইতো নাজানাকৈ শিকিব গৈছিলোঁ সেনেকুৱা তো মেইন হৈছে নিজৰ কনফিডেঞ্চ লাগিব যিকোনো বস্তু এটাৰ ওপৰত তো বাৰ্ডাৰ এণ্টাৰবেছ 04/12 গুৱাহাটী কামৰূপ মেট্ৰ' আছাম ফোন নম্বৰ মই এনেকৈ দি দিছোঁ ইনভইচ লিখিলোঁ এতিয়া ইয়াতে আপুনি লিখিব কাষ্টমাৰ নেম তাৰপিছত আপোনাৰ কাষ্টমাৰ নেম দিব তাৰপিছত আপোনাৰ ধৰি লওক ইনভইচ ডেট দিব হা তাৰপিছত আপোনাৰ ইনভইচ ডেট দিব তো এই বস্তু ইনভইচ নাম্বাৰ দিব তো যি আপুনি দিয়ে আপুনি ইয়াতে এড কৰি দিব তো মই ইনভইচ ডেট দিলোঁ কাষ্টমাৰ নেমটো বাৰু মোৰ নামটোৱে দি দিলোঁ আপোনাৰ ইয়াতে ইনভইচ নাম্বাৰ দিছোঁ এটা কাষ্টমাৰ নেমটো মোৰ নামটোৱে দি দিছোঁ আপোনালোকৰ কম্পিউটাৰ নলেজ এণ্ড ভ্লগ চেনেলটোত যাওক যাই পেলাই চেনেলটো চাওক আশা কৰিছোঁ আপোনালোকে ভাল পাব বস্তুখিনি চাই একদম সহজ ভাষাত গোটেইখিনি বস্তু দিয়া আছে আপোনালোকে বুজি পোৱা ধৰণে তো চালে বস্তুখিনি গম পাব আৰু যদি সঁচাকৈ যদি আপোনালোকৰ ভাল লাগে বা আপোনাৰ যদি কিবা কামত আহিছে বস্তুখিনিৰ পৰা তো আপোনাক খুব বেছি শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে পাই যায় বা চেনেলটো যাতে অকণমান গ্ৰ'থ হয় মানে সেইটোৱে আৰু মই বিশেষ সময়ো কেতিয়াবা দিব নোৱাৰোঁ তাৰ কাৰণে মোৰ ৰৈও যায় কিবা অফিচিয়েলি কামৰ বা কিবা প্ৰব্লেমৰ কাৰণে এনেকুৱা আৰু তো লিখিলোঁ কাষ্টমাৰ নেম ইনভইচ ডেট মই কাষ্টমাৰ নেম মোৰ নামটো লিখিলোঁ ইনভইচ ডেটটো লিখিলোঁ ইনভইচ নাম্বাৰ দিলোঁ 401 তাৰপিছত চিৰিয়েল নাম্বাৰ কালিতকৈ অকণমান বেলেগকৈ কৰিছোঁ কালিটো অকণমান বেলেগ আছিলে ডিজাইনটো আজিটো অকণমান বেলেগ আছিলে ডিজাইনবিলাক চবৰে একে নাথাকে চব ইনভইচবিলাক একেই নহয় চ' আমি ডিফাৰেণ্ট ইনভইচবিলাক আমি কেনেকৈ ক্ৰিয়েট কৰোঁ তো সেই বস্তু তাৰ কাৰণে মই আজি এইটো আপোনাৰ পাৰ্ট 2 কৰি আনিছোঁ আগৰখনৰ ডিজাইনটো বেলেগ আছে এইখন ডিজাইনটো বেলেগ বা পিছত ধৰি লওক এতকৈ বেলেগ ধৰণৰ ডিজাইনো আহিব পাৰে ডেছক্ৰিপশ্যনছ গুডছ ডেছক্ৰিপশ্যন অফ গুডছ মানে আমি কি বস্তু আমি কিনিম সেইকাৰণে ডেছক্ৰিপশ্যন কৰিছোঁ ইয়াতে কালি অকল দিছে আইটেম বুলি দিছিল আজি ডেছক্ৰিপশ্যন গুড বুলি দিছে অকণ বেলেগকৈ চেঞ্জ কৰি দিছোঁ ইয়াতে আপুনি লিখিছোঁ আমি লিখিছোঁ যে প্ৰাইচ মানে ভেলুটো কিমান ৰেটটো কিমান হয় ৰেট বুলি লিখিব প্ৰাইচ বুলি লিখা ভেলু বুলি যি লিখে আৰু সেইটো কোৱান্টিটি লিখিছোঁ মই কিউটো শ্বৰ্টকাটত লিখিছোঁ অকণমান ইয়াতে এমাউণ্টটো লিখিছোঁ তো এইটো হৈছে আমাৰ হেডিংটো এনেকৈ ধুনীয়াকৈ আপোনাৰ সেই কৰিব বনাব পাৰিব মিলাব পাৰিব ধুনীয়াকৈ ৰ' কলমছবিলাক ধুনীয়াকৈ মিলাব পাৰিব এনেকৈ চিলেক্ট কৰিব বল্ড কৰিব লগা হয় তো এইখিনি হৈ গ'ল ফাৰ্ষ্ট যিখিনি আপোনাৰ ইনভইচত যিখিনি ফেক হয় এইখিনি মোৰ হৈ গ'ল এইখিনি মই লাষ্টত মিলাই দিওঁ অকণমান চেঞ্জ হৈ গৈছে টেক্সট বক্সটো চাইড হৈ গৈছে অকণমান লাষ্টত এইখিনি ঠিক কৰি দিওঁ তো চিৰিয়েল নাম্বাৰ 1 2 দি পিনে গোটেইখিনি চিলেক্ট কৰি দিওঁ
1 to কৰি ড্ৰেগ কৰি দিয়ক মই 10টা আইটেম কৰিছোঁ 10টা নাম্বাৰ 10 লৈকে দেখিছোঁ তো কম্পিউটাৰ ৰিলেটেড বস্তুৰ কাৰণে মই ইয়াতে দেখিছোঁ কম্পিউটাৰ ৰিলেটেড বস্তুবিলাকে এড কৰি দিওঁ আপোনালোকে কিবা যদি বেলেগ দিব খোজে আপোনালোকে দিব পাৰিব মই কম্পিউটাৰ ৰিলেটেড ক্লাছ কাৰণে কম্পিউটাৰ ৰিলেটেড বস্তুখিনি দিছোঁ যাতে আপোনাৰ বস্তুখিনি গমো পায় কীবৰ্ড মাউচ CPU UPS হা তো এইবিলাক বস্তু আপোনাৰ যাতে গমো পায় তো তাৰ কাৰণে মই কম্পিউটাৰ ৰিলেটেড বস্তুখিনি দি দিছোঁ CPU ফৰ্ম ফুল মিনিং কি UPS ফুল মিনিং এইবিলাক গোটেই দিয়াই আছে মই আগৰ ভিডিঅ'বিলাকত চাই ল'ব তো মই লিখিলোঁ কীবৰ্ড মাউচ মনিটৰ পেন ড্ৰাইভ সৰি প্ৰিণ্টাৰ আপোনাৰ পেন ড্ৰাইভ লিখিব পাৰে ব্লেকবোৰ্ড আজিকালি বাৰু ব্লেকবোৰ্ডবিলাক হোৱাইট বৰ্ড হৈ গৈছে দেই চব মানে আপোনাৰ মাৰ্কাৰ ইউজ কৰেতো আজিকালি চব খুব কমেই ইউজ কৰে আৰু ক্লাছবিলাকত আছে বাৰু LP বিলাকত আছে চাগে এতিয়া ব্লেকবোৰ্ড বুলি কিন্তু আজিকালি যিবিলাক ইনষ্টিটিউট হয় তাত চব হোৱাইট বৰ্ডেই হৈ গ'ল ব্লেকটো নোহোৱাই হৈ গ'ল তো এইটো ব্লেকবোৰ্ড লিখিলোঁ মাৰ্কাৰ লিখিলোঁ তাৰপিছত UPS লিখিলোঁ তাৰপিছত আপোনাৰ আৰু কিবা ভাবকচোন দুটা আইটেম মই ভাবি দিছোঁ বাৰু CPUটো দি দিওঁ আৰু এটা আপোনাৰ প্ৰজেক্টৰ যিটো ন এইখিনি হৈ গ'ল মই ডেছক্ৰিপশ্যনৰ গুডছ মানে কি বস্তু মই কিনিম তো মই গুডছখিনি ইয়াতে ধুনীয়াকৈ এণ্ট্ৰি কৰি দিলোঁ টাইমছ ৰোমান কৰি দিওঁ টাইমছ ৰোমানত কি হয় ফন্ট ষ্টাইলটো চাব ভাল হয় অফিচিয়েলি কামবিলাক টাইমছ ৰোমানে কৰে এৰিয়েল ব্লেকো কৰে কিছুমানত বা এৰিয়েলো হয় কেৰিবেৰী এটা আছে সেইটোও হয় কিন্তু টাইমছ ৰোমানটো বেষ্ট অফ মানে আপোনাৰ যিটো চাবৰ কাৰণে ভাল আৰু এইটো দেখিব ভাল লাগে তাৰপিছত প্ৰাইচটো লিখি দিছোঁ প্ৰাইচটো আপুনি নিজৰ মতে আপোনাক বুজি পোৱাৰ কাৰণে দিছোঁ যে কিছুমানে যে ইমান কম দামৰ এইটো পায় নে বা ইমান বেছি দাম নে এই বস্তুটো এইটো নহয় জাষ্ট আপোনালোকক বুজি পোৱাৰ কাৰণে মই ইয়াতে কোৱান্টিটি ৰেটটো ইউজ কৰিছোঁ এই ৰেটটো নহ'বও পাৰে তাতকৈ বেছি হ'ব বা তাতকৈ কমো হ'ব পাৰে একজেক্টলি ৰেটটোতো আমি এনেকৈ নাজানো চ' এইটো এনেকৈ বুজি পোৱাৰ কাৰণে দি দিছোঁ হ'ল দেন আমি কোৱান্টিটি দি দিওঁ ইয়াতে কোনটো কিমান মোক লাগে কিমান পিচ এনে অনুমানত দি দিছোঁ আৰু যিমান পিচ লাগে আপোনালোকে দি দিব ইয়াতে এই বস্তুখিনি আপোনাৰ পাৰ্মানেণ্টকৈ এখন বনাই গোটেইখিনি প্ৰিণ্ট আউট কৰি লয় আপোনাৰ যিখিনি চিষ্টেম বাকী এমাউণ্টটোৱে ভৰাই দিয়ে এমাউণ্টটো প্ৰত্যেকৰে বেলেগ বেলেগ কোৱান্টিটিটো নাথাকে আৰু এমাউণ্টটো নাই বাকীখিনিতো একেই থাকে ধৰি লওক প্ৰাইচ চাইজখিনি একে থাকে বাকী ওপৰখিনি একে থাকিব মাত্ৰ প্ৰিণ্ট যেতিয়া আপুনি কৰিব এই ধৰি লওক এই বস্তু আপুনি বনালে আপুনি যেতিয়া প্ৰিণ্ট আউট কৰিব আপুনি এটা বুক বনাব মানে আপোনাৰ ধৰি লওক ইনভইচৰ এখন যেতিয়া বুক কৰিব এটা পেজটো নাথাকে ইনভইচৰ এটা বুক টাইপৰ হয় এখনকৈ দি থাকে তো তাত তেতিয়া কি আপোনাৰ কোৱান্টিটি এমাউণ্টটো থাকে কোৱান্টিটি আপুনি কলমেদি লিখি দিব লাগিব এনেকুৱা বা কিছুমান ভৰাইও দিয়ে বাৰু তো মই ইয়াতে এতিয়া মই লিখিম আপোনাৰ টোটেল এমাউণ্ট কালি বাকীখিনি এইখিনি টোটেল এমাউণ্ট কালিৰ নিচিনা এইখিনি থাকিব তাৰপিছত আপোনাৰ ডিছকাউণ্ট থাকিব তাৰপিছত আপোনাৰ CGST দেন SGST আৰু গ্ৰেণ্ড টোটেল এইকেইটা বস্তু থাকিব ইয়াতে টোটেল এমাউণ্টৰ ফৰ্মুলাটো একেই হয় ইকুৱেল টু চাম বাকী ইয়াৰে এমাউণ্টটো মই কালি নিচিনা ড্ৰেগ কৰি দিছোঁ আমি ফৰ্মুলা ইউজ কৰা ইকুৱেল টু চাম ব্ৰেকেট ফাৰ্ষ্ট দেন লাষ্টলৈকে আপুনি ড্ৰেগ কৰি এণ্টাৰ কৰি দিব বা আপোনাৰ যদি এনেকৈ যদি বুজি নাপায় এইটো হৈছে এডিশ্যনৰ ফৰ্মুলা আকৌ এবাৰ কৈছে এডিশ্যনৰ ফৰ্মুলা আপুনি যোগ কৰিব লাগিব যে ইকুৱেল টু চাম ব্ৰেকেট ফাৰ্ষ্ট নাম্বাৰটো ইজ টু ডাবল ডট ইজ টু লাষ্ট নাম্বাৰটো ক্লিক কৰিব ব্ৰেকেট ক্ল'জ এণ্টাৰ কৰি দিব কিমান আহিছে 1,25,830 টোটেল এমাউণ্ট এতিয়া আমি ডিছকাউণ্ট দিছোঁ ধৰা 8% ডিছকাউণ্ট দিছোঁ তো টোটেল এমাউণ্টৰ পৰা যেতিয়া 8% ডিছকাউণ্ট কিমান ডিছকাউণ্ট হ'ব সেইটো ওলাব লাগে সেইটো ওলাব লাগিলে আমি কি কৰিম এইটো মই দেখাই আছোঁ আপোনাক CGSTটো মই ভৰাই লওঁ CGST মই 6% কৰিছোঁ SGST 6% কৰিছোঁ তো আমি 6% কৰিছোঁ কৰিছোঁ আৰু গ্ৰেণ্ড টোটেল কৰিছোঁ বাকীখিনি মই ডিলেট কৰি দিছোঁ এণ্টাৰ কৰি অ'কে বাকীখিনি ডিলেট যিকেইটা মই বেছি হৈছিলে চিলেক্ট কৰি ৰাইট ক্লিক কৰিছোঁ ডিলেট কৰিছোঁ এণ্টাৰ কৰিছোঁ ডিলেট হৈ গৈছে ইয়াৰ ফৰ্মুলাকেইটা মই আপোনালোকক দেখাই দিওঁ ডিছকাউণ্টৰ ফৰ্মুলা হ'ব ইকুৱেল টু ব্ৰেকেট যিটো টোটেল এমাউণ্ট আছে টোটেল এমাউণ্টৰ ওপৰত আমি ইনটু 8 মানে টোটেলৰ এমাউণ্ট আমি 8% লগাইছোঁ ইনটু 8 ডিভাইড বাই 100 মানে 100 টকা যদি 8 টকাকৈ হয় 1,25,830 টকাত কিমান হ'ব এইটো তো কিমান ডিছকাউণ্ট পালে 10,630
66.4 10,066 টকা 4 পইচা CGST 6% লাগিছে টোটেলৰ ওপৰত কিমান হ'ল 7,549 টকা 8 পইচা 7,549.8 SGST ৰেচিপমেণ্ট সেম হয় 7,549.8 এটা আমি গ্ৰেণ্ড টোটেল ওলাব গ্ৰেণ্ড টোটেলটো কেনেকৈ ওলাম যে আপোনাৰ যিটো টোটেল এমাউণ্ট আছে টোটেল এমাউণ্টৰ পৰা আপোনাৰ যিটো ধৰক ডিডাক্ট কৰিছে ডিছকাউণ্টটো আপোনাৰ গৈছে CGST গৈছে SGST গৈছে তো সেই তাৰ পৰা এইকেইটা যদি আপুনি মাইনাছ কৰে তেতিয়াহ'লে আপোনাৰ গ্ৰেণ্ড টোটেলটো ওলাব তো মই টোটেল এমাউণ্টৰ পৰা ডিছকাউণ্ট এমাউণ্ট তাৰপিছত আপোনাৰ CGST SGST মাইনাছ কৰি দিছোঁ মাইনাছ কৰি আমাৰ যিটো ওলাইছে কিমান ওলাইছে 1,664 1,664 টকা মোৰ পৰিছে টোটেল ডিছকাউণ্ট চিছকাউণ্ট এইখিনি মিলাই পিনে এইটো আপুনি ধৰ আপোনাৰ সেইটো আপুনি ধৰ ডিছকাউণ্ট CGST লগো যোগ এডিশ্যনো কৰি দিব পাৰে মই এইটো মাইনাছ কৰি দিছোঁ মানে তাৰ পৰা আপুনি মই এইটো যোৱা দেখাইছোঁ যে আপুনি লগো দেখাব মানে টোটেল এমাউণ্টৰ বাকীকেইটা প্লাছ কৰি দিলে হৈ যায় সেনেকৈ আপোনাৰ গ্ৰেণ্ড টোটেলটো কৰিব পাৰে তো এইখিনি আছিলে আজি আপোনাৰ এইটো প্ৰিণ্টাৰটো কেনেকৈ ওলাই আপোনাক এবাৰ দেখাই দিওঁ মই প্ৰিণ্টৰ বস্তুটো তো ধুনীয়াকৈ এডজাষ্ট কৰি ল'ব বস্তুখিনি তো আশা কৰিছোঁ এই চিষ্টেমটো আপোনালোকক সহায় কৰিব এই পাৰ্ট 2 বা পাৰ্ট 1টো যিটো হৈছে মানে আপোনাৰ ইনভইচ কেনেকৈ বনায় বা ইনভইচৰ ডিজাইন কেনেকৈ ক্ৰিয়েট কৰে তো সেই বস্তুটো আপোনালোকক সহায় কৰিব তো এটা মই প্ৰিণ্ট কৰিছোঁ নে প্ৰিণ্ট কৰিলে এনেকৈ আপোনাৰ প্ৰিণ্টত চাব পাৰিব এটা সেউটা পৰ্ট্ৰেট হৈ আছে পেজটো লেণ্ডস্কেপ কৰি ল'ব লাগিব তো এইটো ক্ল'জ প্ৰিণ্ট কৰি দিছোঁ মই এটা পেজতে অহা নাই কাৰণ এইটো মোৰ মাজত কৰিছোঁ যে এটা পেজত সেইকাৰণে কভাৰ কৰে তো লেণ্ডস্কেপ কৰি দিলে এটা পেজ কভাৰ হৈ যাব তো মই পেজৰ ওৰিয়েণ্টেশ্যন লেণ্ডস্কেপ কৰি দিছোঁ এইবাৰে কভাৰ হৈ যাব এইটো তেনেকৈ আপোনালোকে এখন ভাউচাৰ ক্ৰিয়েট কৰিব পাৰিব এখন ইনভইচ এনেকৈ ইনভইচ ক্ৰিয়েট কৰিব পাৰিব টোটেল এমাউণ্টৰ বাকীখিনি আপোনালোকে এডো কৰি দিব পাৰে মই ছাবষ্ট্ৰেক্ট কৰি দিছোঁ এইটো মাইনাছ কৰি দিছোঁ আপোনালোকে এডো কৰি দিব পাৰে এইটো তো আশা কৰিছোঁ অনাগত দিনত আৰু নতুন নতুন টপিক আনি থাকে আপোনালোকৰ কাৰণে আজিৰ টপিকটো আপোনালোকক যথেষ্ট সহায় কৰিব এক্সেলৰ ক্ষেত্ৰত বা এক্সেলৰ ইনভইচ বনোৱাৰ ক্ষেত্ৰত যদি আপোনালোকৰ সঁচাকৈ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নতুন আপোনাৰ ছাবস্ক্ৰাইব কৰিব আনক বস্তুখিনি জানিব দিয়ক আনক শ্বেয়াৰ কৰক যিবিলাক কম্পিউটাৰ ৰিলেটেড কাম কৰিছে বা যিয়ে কম্পিউটাৰ এক্সেলৰ পাৰ্টবিলাক নাজানে বা যিবিলাকে আপোনাৰ ফৰ্মুলাছবিলাক নাজানে এক্সেলৰ তেওঁলোকক দিয়ক হেল্প হ'ব তেওঁলোকৰ লগতে মোৰো অকণমান ভাল হ'ব যে চেনেলটো পাব বেলেগে তো আজিলৈ এৰিছোঁ নতুন এটা টপিকৰ সৈতে আকৌ লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ জয় অসম